নমস্কাৰ প্ৰিয় শ্ৰোতা, আপুনি শুনি আছে তিনিচুকীয়া অনলাইন ৰেডিঅ'। সকলোলৈকে প্ৰভাতী পুৱাৰ শুভকামনা জনাই কস্তুৰী আহি পুনৰ উপস্থিত হৈছেহি আপোনাৰ কাষত। আৰু প্ৰতিদিনৰ দৰে আজিও কস্তুৰীয়ে আপোনাৰ বাবে সজাই আনিছোঁ আপোনাৰ দিনটো আজি কেনে যাব তাৰে এটি চমু আভাস। তেন্তে প্ৰিয় শ্ৰোতা, পলম নকৰি আগবঢ়াবলৈ লৈছোঁ আজিৰ দিনটোৰ ৰাশিফলসমূহ। প্ৰথমে আহোঁ মেষ ৰাশিলৈ। মেষ ৰাশিৰ অধ্যক্ষৰ হৈছে অ, আ আৰু ল। আজি আপোনাৰ সন্মুখত অনেক আৰ্থিক স্কিম দেখা দিব পাৰে, কিন্তু সকলোফালে ঢাল নাখাব। আজি ঘৰত সংবেদনশীল সমস্যাবোৰৰ সমাধান কৰাত আপোনাৰ বুদ্ধিৰ প্ৰয়োগ কৰাৰ প্ৰয়োজন আহিব পাৰে। আজি কৰা যৌথ বিনিয়োগ আপোনাৰ কাৰণে লাভদায়ক হ'ব। খৰচৰ পৰিমাণ কমোৱাৰ চেষ্টা কৰক। আপোনাৰ শাৰীৰিক ক্ষেত্ৰত আজি অলপ সমস্যা আহিব পাৰে। আজি দিনটোৰ শুভ সংখ্যা হৈছে 3 আৰু শুভ ৰং কল্পতীয়া। বৃষভ ৰাশি। বৃষভ ৰাশিৰ অধ্যক্ষৰ হৈছে হচৌ, হচৈ আৰু ব। বিনিয়োগৰ পৰামৰ্শৰ ক্ষেত্ৰত কাৰোবাৰ পৰা পৰামৰ্শ লোৱাৰ আগত ভালকৈ পৰামৰ্শ লোৱাৰ চেষ্টা কৰিব। আপোনাৰ প্ৰিয়জনৰ লগত আজি কোনো মন ভাল লগা ক্ষেত্ৰত ওলাই যাওক, ভাল ফল পাব। ই আপোনাৰ প্ৰিয়জনৰ মনৰ পৰিৱৰ্তন আনিব, লগতে আপোনালোকৰ মাজত ভুল বুজাবুজি ভাল কৰাব। ঘৰৰ ধৰ্মানুষ্ঠান বা অন্য কোনো শুভ অনুষ্ঠান সম্পাদিত হোৱাৰ সম্ভাৱনা আছে। আপোনাৰ বিবাহিত জীৱনক লৈ কোনো পৰিকল্পনা কৰিব কৈছে যদি আপোনালোকৰ কোনো ধৰণৰ সমস্যা বা আপোনালোকৰ সুখ কমিছে। আপোনাৰ আজি দিনটোৰ শুভ সংখ্যা হৈছে 8 আৰু শুভ ৰং বগা। মিথুন ৰাশি। মিথুন ৰাশিৰ অধ্যক্ষৰ হৈছে ক আৰু দ্বিতীয় ছ। আপোনাৰ আজি স্বাস্থ্যৰ ক্ষেত্ৰত প্ৰভাৱ পৰাৰ সম্ভাৱনা আছে। আপোনাৰ পৰিকল্পনা কামৰ বাবে আপোনাৰ টকাৰ অভাৱে দেখা দিব পাৰে। আপোনাৰ আজি মানসিকভাৱে প্ৰভাৱ বঢ়াৰ সম্ভাৱনা আছে। আত্মকৰুণাৰ দ্বাৰা নিয়োজিত হৈ আপোনাৰ পঢ়াৰ লগতে অন্য কোনো ক্ষেত্ৰত বেয়া প্ৰভাৱ পৰিব নিদিব। আজি প্ৰেমিকাক কোনো অভিমানজনিত কথা নক'ব। আপোনাৰ অতীতৰ কাৰোবাৰ লগত যোগাযোগ হ'ব পাৰে। কৰ্কট ৰাশি। কৰ্কট ৰাশিৰ অধ্যক্ষৰ হৈছে মধনীয়া দ আৰু হ। আপোনাৰ শাৰীৰিক মনোবল বজাই ৰখাৰ কাৰণে কামত মনোনিৱেশ কৰক। আজি আপোনাৰ মানসিকভাৱে অসুস্থতাই দেখা দিব পাৰে। প্ৰেমত আজি দুখবোৰ আঁতৰাই চলিব। আপুনি আজি কোনো অসুবিধাত পৰিলে আপোনাৰ সমস্যাৰ সমাধানৰ কাৰণে আপোনাৰ সামৰ্থ্য ব্যৱহাৰ কৰিব। ইয়ে আপোনাৰ ব্যৱসায়িকভাৱে সহায় কৰিব। আপোনাৰ স্ত্ৰীৰ আজি কোনো সত্যতা জানিব পাৰে। আপোনাৰ আজিৰ দিনটোৰ শুভ সংখ্যা হৈছে 4 আৰু শুভ ৰং সেউজীয়া। সিংহ ৰাশি। সিংহ ৰাশিৰ অধ্যক্ষ হৈছে ম আৰু মধুনীয়ত। আপুনি আপোনাৰ শাৰীৰিক অৱস্থাক লৈ ভালকৈ গুৰুত্ব প্ৰদান কৰিব। আজি অধিক আৰ্থিকভাৱে খৰচ নকৰিব। পৰিবাৰ আৰু বন্ধুৰ সৈতে ভাল সময় পাব। যোনে আপোনাৰ ওপৰত অধিক সময় দিয়ে বা ভাল চিন্তা কৰে তেওঁলোকৰ কথা ভালকৈ নজৰত ৰাখিব। আপোনাৰ তথা স্ত্ৰীৰ মাজত কোনো বিষয়ক লৈ মনোমালিন্য হোৱাৰ সম্ভাৱনা আছে। বহুদিনৰ মূৰত আপোনালোকৰ মাজত আজি বেয়া সময় অহাৰ সম্ভাৱনা আছে। আনে কোৱা কথাৰ ওপৰত বিশ্বাস কৰাৰ আগত বহু ভাবি চিন্তি ল'ব। আপোনাৰ আজিৰ দিনটোৰ শুভ সংখ্যা হৈছে 9 আৰু শুভ ৰং ক'লা। কন্যা ৰাশি। কন্যা ৰাশিৰ অধ্যক্ষৰ হৈছে প, দান্তীয় ঠ আৰু মধুনীয় ঠ। ঘৰ বা অন্য কোনো কাৰণত আজি আপোনাৰ ব্যথা হোৱাৰ সম্ভাৱনা আছে। আজি অৱহেলা নকৰিব, কাৰণ আজি আপোনাৰ অৱহেলাৰ ফলত বিপদত পৰাৰ সম্ভাৱনা আছে। আপোনাৰ কোনো মানুহৰ কাম বা কথা আজি আপোনাৰ অশুদ্ধ যেন লাগিব পাৰে। প্ৰেমিক প্ৰেমিকাৰ সৈতে ভালকৈ সময় কটাওক। আজি সতৰ্কতা অৱলম্বন কৰি আজি সিদ্ধান্ত গ্ৰহণ কৰিব। আপুনি আৰু আপোনাৰ পত্নীয়ে আজি এটা বিস্ময় খবৰ পোৱাৰ সম্ভাৱনা আছে। আপোনাৰ আজিৰ দিনটোৰ শুভ সংখ্যা হৈছে 1 আৰু শুভ ৰং গেৰুৱা। তুলা ৰাশি। তুলা ৰাশিৰ অধ্যক্ষৰ হৈছে ৰ আৰু নান্তিয়াত। আপোনাৰ পৰিয়ালৰ আগবঢ়োৱা সহায়ৰ লগতে পৰিয়ালৰ আৰ্থিক সমস্যাও বাঢ়ি আহিব পাৰে। যদি পৰিয়ালৰ লগত অলপ জড়িত থাকে তেন্তে পৰিয়ালৰ মাজত অলপ আনন্দ বজাই থকাৰ সম্ভাৱনা আছে। প্ৰেমৰ ক্ষেত্ৰত আজি আপোনাৰ আবেগক শান্ত কৰি ৰাখিবৰ কাৰণে আপোনাৰ আবেগৰ কাৰণে প্ৰেমত সমস্যা অহাৰ সম্ভাৱনা আছে। আপুনি নিজে কৰা কামৰ সফলতাক আনন্দ নিদিব।
আপোনাৰ বেয়া সময়ত আজি আপোনাৰ পত্নীয়ে সহায়ৰ হাত আগবঢ়াব। আপোনাৰ আজিৰ দিনটোৰ শুভ সংখ্যা হৈছে 3 আৰু শুভ ৰং শ্যামল। বৃশ্চিক ৰাশি। বৃশ্চিক ৰাশিৰ অধ্যাকাৰ হৈছে দান্তীয় ন আৰু অন্তস্থ জ। আপোনাৰ ডাঙৰ সমস্যাটো আপুনি সমাধান কৰাৰ চেষ্টা কৰক। আৰ্থিক দিশত আজি আপোনাৰ ভাল ফল পোৱাৰ সম্ভাৱনা আছে। ঘৰত উৎসৱৰ বাতাৱৰণ আপোনাৰ উত্তেজনাৰ কাৰণ হ'ব পাৰে। আজি কোনো ক্ষেত্ৰতে মিছা কথা নক'ব, নহ'লে বিপদত পৰাৰ সম্ভাৱনা আছে। আজি আপোনাৰ চাৰিওফালৰ মানুহবোৰৰ প্ৰভাৱত পৰিব পাৰে। আজি কোনো জৰুৰী কামত যাব লাগে তেন্তে আপোনাৰ সকলোবোৰ সামগ্ৰী ভালকৈ লক্ষ্য কৰি ল'ব। পাৰিবাৰিকভাৱে আজি ভাল সময় পাৰ হ'ব। আপোনাৰ আজিৰ দিনটোৰ শুভ সংখ্যা হৈছে 6 আৰু শুভ ৰং বগা। ধনুৰাশি। ধনুৰাশিৰ অধ্যাসাৰ হৈছে দান্তীয় ধ আৰু ভ। আপোনাৰ প্ৰত্যাশা পূৰণৰ বাবে ব্যক্তিগত সম্পৰ্কৰ অপব্যৱহাৰে আপোনাৰ ষ্ট্ৰেক বিৰক্ত কৰিব। অপ্ৰত্যাশিত ৰসবোৰে আৰ্থিক পূজা বঢ়াই তুলিব। ব্যক্তিগত তথা গোপনীয় তথ্য প্ৰকাশ নকৰিব আজি কাৰোৰে আগত। কাৰোবাক তাৰ প্ৰেম সফল হোৱাত সহায়ৰ হাত বঢ়াওক। কৰ্মত মনোবল সবল কৰক। আপোনাৰ ভৱিষ্যত পৰিকল্পনাৰ কাৰণে আজি ভাল সময়। বিবাহ জীৱনৰ অভিজ্ঞতা লাভ কৰিব পাৰে আজি। আপোনাৰ আজিৰ দিনটোৰ শুভ সংখ্যা হৈছে 2 আৰু শুভ ৰং বেঙুনীয়া। মকৰ ৰাশি। মকৰ ৰাশিৰ অধ্যাসৰ হৈছে ব আৰু বৰ্গীয় জ। আপোনাৰ মনৰ পৰিৱৰ্তন অনাৰ বাবে কোনো সামাজিক কাম তেনে কোনো কামত মনোনিৱেশ কৰক। আজি আপুনি সহজেই মূলধন যোগাৰ কৰিবলৈ সমৰ্থ হ'ব। দিনৰ শেষভাগত কোনো পুৰণা বন্ধু লগ পোৱাৰ সম্ভাৱনা আছে, যাৰ দ্বাৰা আপোনাৰ মন আজি ভাল লগাই তুলিব পাৰে। পুৰণা স্মৃতি আজি মনলৈ আহিব পাৰে। কৰ্মক্ষেত্ৰত আজি আপোনাৰ সহায়ৰ হাত পাব পাৰে আপোনাৰ শত্ৰুৰ দ্বাৰা। কাৰোবাৰ কাৰণে আজি ভ্ৰমণ ক্লান্তিকৰ তথা চাপপূৰ্ণ প্ৰমাণিত হ'ব পাৰে। শাৰীৰিক অন্তৰংগতা আজি আপোনাৰ স্ত্ৰীৰ লগত কৰাৰ মাজেৰে শ্ৰেষ্ঠ সময় পাৰ হ'ব। আপোনাৰ আজিৰ দিনটোৰ শুভ সংখ্যা হৈছে 2 আৰু শুভ ৰং আকাশী। কুম্ভ ৰাশি। কুম্ভ ৰাশিৰ অধ্যাসৰ হৈছে গ তালবীয়া হ আৰু দান্তীয়া হ। সাফল্য হাতলৈ নাহিলেও এলেহুৱা কাম কৰিবলৈ চাব। আপুনি আজি ভাল আৰ্থিক উপাৰ্জন কৰিবলৈ সমৰ্থ হ'ব। আপোনাৰ সহায়ৰ প্ৰয়োজন হোৱা বন্ধুৰ সৈতে মিলামিচা কৰক। আজি আৰু সহায় কৰক। আপোনাৰ প্ৰিয়সীৰ প্ৰতি আপোনাৰ উদ্বেগহীন মনোযোগ বাঢ়ি উত্তেজনাৰ সৃষ্টি কৰিব পাৰে। আপুনি কৰ্মক্ষেত্ৰত অমিজানন পাব পাৰে আজি। মনৰ কথা কোৱাৰ ক্ষেত্ৰত আজি কোনো ধৰণৰ ভয় নাখাব। আজি আপোনাৰ স্ত্ৰীৰ খুব আত্মকেন্দ্ৰিক কাম কৰিব পাৰিব। আপোনাৰ আজিৰ দিনটোৰ শুভ সংখ্যা হৈছে 9 আৰু শুভ ৰং কমলা। মীন ৰাশি। মীন ৰাশিৰ অধ্যাসৰ হৈছে দান্তীয়া দ আৰু প্ৰথম ছ। অত্যন্ত প্ৰভাৱশালী ব্যক্তিৰ সমৰ্থনে আপোনাৰ সাহসক বঢ়াই তুলিব পাৰে আজি। ইতিবাচক চিন্তা আৰু কথাৰ মাজেৰেহে আপোনাৰ পৰিবাৰৰ লগত কাম কৰিব আজি। প্ৰেমৰ ক্ষেত্ৰত অলপ সাৱধানে চলিব আজি। যোগ্য কৰ্মচাৰীয়ে আজি ভাল ফল পোৱাৰ যোগ আছে। যদি আপুনি আজি অলাগতিয়াল সিদ্ধান্ত লয় তেন্তে আপুনি সমস্যাত পৰাৰ সম্ভাৱনা আছে। আপোনাৰ বাবে কথাৰ ফলত আজি পত্নী বিৰক্ত হোৱাৰ সম্ভাৱনা আছে। আপোনাৰ আজিৰ দিনটোৰ শুভ সংখ্যা হৈছে 8 আৰু শুভ ৰং নীলা। প্ৰশ্ৰোতা, এয়াই আছিল আজিৰ দিনটোৰ ৰাশিফল। প্ৰতিদিনৰ দৰে আজিও তিনিচুকীয়া অনলাইন ৰেডিঅ'য়ে সজাই আনিলেও আপোনাৰ বাবে আপোনাৰ দিনটো আজি কেনে যাব তাৰে এটি চমুৱাবাস। আপুনিও নিশ্চয় হয়তো ৰাশিফলৰ জৰিয়তে আপোনাৰ দিনটো কেনে যাব তাৰে এটি চমুৱাবাস নিশ্চয় হয়তো পালে। প্ৰশ্ৰোতা, এতিয়ালৈ সময় হৈছে আজি আমাৰ এই ৰাশিফল অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ। পুনৰ লগ পাম অন্য এটি অনুষ্ঠানৰ সৈতে। তেন্তে এতিয়ালৈ কচুৰীক বিদায় দিয়ক। আপোনাৰ দিনটো আজি শুভ হওক তাৰে কামনাৰে। ধন্যবাদ।